নমস্কার কবি অবনী চক্রবর্তীর কবিকণ্ঠ কবিতাটির প্রথমাংশ তোমার মজিয়াত তুমি থাকিব পারিলানে কথা কব পারিলানে তুমি থাকিব পারিলানে কত নজন্মা শিশুকে বেছি তুমি কেনেকৈ টেলিভিশনৰ ৰঙীন নিচাত মাতাল হোৱা ময়োতো বিচাৰোঁ গ্ৰহান্তৰৰ বতৰা পৃথিৱীখন কৰিব খোজোঁ হাতৰ তলুৱা গ্ৰহবোৰ মৰমৰ জৰীৰে বান্ধি উমলিব খোজোঁ তাৰ আগতে লাগে মোক পিয়াহৰ পানী ভোকৰ ভাত ৰাতিৰ আশ্ৰয় আৰু উশাহৰ অম্লজান দুবাহুৰে সপোন সাৱতি নিদ্ৰাৰ কোলাত ময়ো টোপনি যাব লাগিছিল কিন্তু সেতেলিত শৰীৰটো শুৱাই ওলাই আহোঁ অকলে অকলে আৰু যুদ্ধ কৰোঁ নিজৰ লগতে যেতিয়া বহুজাতিক নিগমৰ নলিয়েদি নিৰ্গত হোৱা দেখা বিষবাষ্প উদগিৰণত ভূপাল হয় ভয়ংকৰ হিৰোশিমা কলৈ ঢাপলি মেলিবা ক'ত গঢ়িবা তোমাৰ সপোন উমলাবা এমাদিমা ধন্যবাদ।